হেল্ল' এভৰিৱান, স্বাগতম জনাইছোঁ মোৰ নতুন ভিডিঅ'টিলৈ। আজি মই বনাব লৈছোঁ এপ্লিক ৱৰ্কৰ এযোৰ কাপোৰ। এইযোৰ হৈছে কাপোৰযোৰ, ব্লু কালাৰৰ লৈছোঁ কাপোৰযোৰ। এইযোৰ নিজে এযোৰ কাপোৰ বনাই পিন্ধাৰ মজাই বেলেগ নহয় জানো, সেইটো কাৰণে মই ভাবিলোঁ এযোৰ বনাওঁ, আপোনালোককো দেখাওঁ মই কেনেদৰে বনাওঁ, কেনেকুৱা লাগিছে জনাব আপোনালোকে। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এইখিনি মই ছাইডত লগাম, এইখিনি লেছ, তাৰপৰা আৰু এইখিনি ফুলখিনি লৈছোঁ। মই অকল হোৱাইট কালাৰৰে দিম এইখিনি ফুলখিনি। তাৰপাছত আৰু এইফালে এইটো আঠাটো লগাম যদিও আকৌ মই চিলাই দিম। আঠাৰ একো ভৰসা নাই যে, সেইটো কাৰণে আকৌ মই চিলাই দিব লাগিব, সেইটো কাৰণে এইটো আঠা লগাম। আৰু এইটো 4 প্লাই ঊল লৈছোঁ, এইটো অলপমান ডিজাইন দিম আৰু চাই থাকিব, তেতিয়া গম পাব। এইফালে এতিয়া মই ফুলখিনি কাটি ল'বলৈ লৈছোঁ, মানে এপাহ এপাহকৈ কাটি ল'ব লাগিব। মই এইটো ডিজাইনত এতিয়া মই এইটো 3 পাহকৈ এনেকৈ কাটি লৈছোঁ, আৰু যিমান লাগে সিমানখিনি কাটি লৈছোঁ। আৰু এইফালে এতিয়া মই এইখিনি কাটি ল'লোঁ, এইখিনি দুপাহকৈ কাটিছোঁ, তাৰপৰা এইফালে এইখিনি এপাহকৈ, তাৰপৰা এইফালে এইখিনি 3 পাহকৈ এনেকৈ কাটি ল'লোঁ। আৰু এইখিনি আছে, দৰকাৰ হ'লে আকৌ কাটি ল'ব লাগিব। এইফালে এখন হৈছে চাদৰখন, এইফালে চাদৰ হাতটো চাওঁচোন, ইমান ভালকৈ চিলোৱা নাই। এইটো মই এতিয়া ভালকৈ খুলি মেলি আকৌ চিলাই ল'লিয়ে চাওকচোন। মই দুইটা চাইডে ধুনীয়াকৈ খুলি মেলি সৰুকৈ আকৌ চিলাই দি মাৰি ল'লোঁ। আৰু এতিয়া এইটো উল্টা চাইডে এনেকৈ মই এইফালে আঁচ পাৰি লৈছোঁ। উল্টা চাইডৰ এইটো 1 ইঞ্চি আঁতৰত, এইটো স্কেল পাতৰ জোখত, স্কেল পাতৰ 1 ইঞ্চি আছে যে, এইটো মানে এইটো এটা ডিজাইন দিম, মানে পুলি ডিজাইনৰ চাদৰখন আগত যেনেকৈ পুলি থাকে তেনেকুৱা ডিজাইনত দিম। এনেকৈ মই ঊলখিনি দেখাইছিলোঁ যে, সেইখিনি এইটো এনেকৈ দিম, মানে এইটো ঊলটো এনেকৈ লৈছোঁ। তাৰপৰা এই ঊলখিনি মানে এইটো এই ববিনত ভৰাই ল'ম, ববিনত ভৰাই লৈ এইটো চিলাই দিম। এনেকৈ ববিনত ভৰাই লৈছোঁ। তো তলৰ ফালে থাকিব নহয়, মানে চিধা ফালে থাকিব, এইটো তলত দিব লাগিব, চিধা ফালে থাকিব যদি নেকি মই উল্টা ফালৰ পৰা চিলাম। এইটো মোৰ ববিনটো ভৰোৱা হৈ গ'ল, এইটো হাতে মেৰিয়ে দিলোঁ। আৰু এইটো এতিয়া মই মেচিনত লগাই লওঁ। আৰু ওপৰৰ কাৰণে এইটো মই নৰ্মেল গুলি লৈছোঁ, কাপোৰ চিলোৱা গুলিটোৱে। আৰু এইটো মই এতিয়া ববিনত মেচিনত লগাই ল'ব লৈছোঁ, এইটো লগাই লওঁ। তো ববিনটো তলত লগাই ল'লোঁ। এয়া মই এতিয়া চাদৰখন চিলাব লৈছোঁ। এয়া আঁচকেইডাল যেনেকৈ পাৰি লৈছিলোঁ তেনেকৈ ওপৰে চিলাম। এনেদৰে মই দুইটা চাইডে চিলাই ল'ম, দুইটা আগতে এনেদৰে। এয়া মই দুইটা আগতে এনেদৰে চিলাই ল'লোঁ। এয়া দেখিছে নহয়, মেচিনত চিলোৱাৰ কাৰণে অকণমান কোচ খাই গৈছে। আৰু এতিয়া মই এয়া লেচডাল লগাব লাগিব, এইটো মই চিধাফালে লৈছোঁ। এতিয়া এই চিলোৱাডালৰ পৰা এতিয়া ইফালে মই 1 ইঞ্চত আকৌ মাৰ্ক কৰি লৈছোঁ। স্কেল পাতৰ জোখত, স্কেল পাতে 1 ইঞ্চ আছে, সেইকাৰণে স্কেল পাতৰ জোখতে লৈ লৈছোঁ। এনেদৰে মাৰ্ক কৰি লৈছোঁ, মানে এইটো কোণত মই এই লেচডাল লগাম। আৰু লেচডাল মই দুইটা আগতে লগাম, আৰু ছাইডকেইটাতো লগাম, মই গোটেই 4টা ছাইডে লগাম মই লেচটো। আৰু এয়া মোৰ চাদৰখনৰ গোটেই 4টা ছাইডৰ এই লেচটো লগোৱা হৈ গ'ল মোৰ। এয়া মই দুটা চিলাই মাৰি দিছোঁ লেচডালত, যাতে এৰি নাযাওক, সেইটো কাৰণে এয়া মই। আৰু এয়া চাওকচোন, এয়া পুলি ডিজাইনটো কেনেকুৱা লাগিছে জনাব দেই। মই এইটো ডিজাইনতে দিলোঁ, মানে পুলি ষ্টাইলত আৰু চাদৰখনত এয়া মই গোটেই 4টা ছাইডে লগাই ল'লোঁ। আৰু এয়া মই চাদৰখনত এই দেখিছে নহয়, মই পাহাৰ ডিজাইনত দিছোঁ, মই দুপাহমান দিলোঁৱেই, এনেদৰে দি লৈছোঁ। এয়া মই গ্ৰেপছটো দেখিছে নহয় কেনেকৈ দিছোঁ, মানে ইমানটো গ্ৰেপছত দিছোঁ। আৰু ফুলটো প্ৰথমে এনেকৈ সমানকৈ মিলাই লৈছোঁ, তাৰপিছত আঠা লগাম। এনেদৰে মই এয়া পাহাৰ ডিজাইনত দিছোঁ, বৰ বেছি ডিজাইন দিয়া নাই, চিম্পুল ডিজাইনতে দিছোঁ। কেনেকুৱা লাগিছে জনাব দেই, ভিডিঅ'টো শেষলৈকে চাই থাকিব, কেনেকুৱা লাগিছে ক'ব। আৰু মই এনেদৰে কেপছবিলাক সমান হৈছে নে নহয় চাই লৈছোঁ, কাৰণ কম বেছি হ'লে মানেতো ভাল নালাগিব ন, সেইটো কাৰণে মই গ্ৰেপছটো এনেদৰে চাই লৈছোঁ। আৰু এতিয়া মই এয়া এপাহিকৈ দিছোঁ। আৰু এয়া মই ওপৰতে দুপাহকৈ দিছোঁ, মানে ছাইডটোত এনেদৰে মই দুপাহকৈ দিম।
এনেদৰে সমানকৈ মিলাই মিলাই এনেকৈ দিছোঁ। ইয়াৰ মাজতো এনেকৈ দুপাহকৈ দিছোঁ, আকৌ এপাহিকৈ দিম এনেদৰে। আৰু এয়া মই এতিয়া আঠাটো লগাই লৈছোঁ। আঠাটো পিছে মই একেবাৰে ৰখিবলৈ বুলি লগোৱা নাই, আকৌ চিলাব লাগিব। চিলাবলৈ নহ'লে আঠাটো নলগালে মানে চিলাবলৈ দিগদাৰ হ'ব যে, নিমিলিব যে, সেইটো কাৰণে মানে মই আঠাটোহে লগাই লৈছোঁ। আঠাটো লগাই দিলে মানে চিলাবলৈও ভাল হ'ব, আৰু সেইটো কাৰণে মই আঠাটো লগাই লৈছোঁ। এনেদৰে মই এতিয়া গোটেইখিনিতে লগাই ল'ম, মানে চাদৰখনৰ গোটেইখনতে যিমান ফুল আছে গোটেইখিনিতে মই আঠাটো এনেদৰে লগাই ল'ম। গোটেইখিনি লগাই শেষ হোৱাৰ পাছতহে মেচিনত আকৌ চিলাই দিম সেইখিনি ফুলখিনিহে। তেতিয়া চিলাই দিলে মানে ভাল হ'ব আৰু ফুলপাহ এৰিও নপৰিব তেতিয়া পটককৈ। আঠাটো থাকিলে মানে আকৌ কেতিয়াবা ধুই দিলে মানে এৰি পৰিব পাৰে যে, সেইটো কাৰণে মই আঠাও লগাইছোঁ, আকৌ চিলাইও দিব লাগিব। মই এতিয়া গোটেইখিনিতে মই আঠাখিনি লগাই লওঁ। এয়া মোৰ চাদৰখনৰ ফুলখিনি আঠা লগোৱা সম্পূৰ্ণ হৈ গ'ল। গোটেই চাদৰখনতে ফুলখিনি সমানকৈ মিলাই মিলাই এনেদৰে মাজতে দেখিছে নহয়, দুপাহি আকৌ এপাহি এনেদৰে মই মিলাই মিলাই গোটেইখনতে আঠাখিনি লগাই ল'লোঁ। আঠাখিনি লগাই পিনি শুকাব দিলোঁ। এতিয়া এয়া অকণমান টানকৈ লাগি থোৱা দেখিছে নহয়, আৰু এতিয়া মানে এইখিনি মেচিনত চিলাম আৰু। এয়া মই এতিয়া চিলাবলৈ বুলি মেচিনত লৈ লৈছোঁ। মই কেনেদৰে চিলাওঁ চাই থাককচোন। মই চাদৰখনত যিমান ফুল আছে এনেদৰে মই গোটেইখিনি চিলাম। মই মানে দুটা দুটাকৈ চিলাম, কাৰণ ফুলখিনি ৰখিব লাগিবতো ভালকৈ। সেইটো কাৰণে এনেকৈ যেনেকৈ ত্ৰিভুজ ডিজাইনত আছে সেইটো ডিজাইনতে আকৌ ওপৰলৈ চিলাম। এনেদৰে মই ত্ৰিভুজটো নিচিনাকৈ যেনেকৈ দিছোঁ মানে পাহাৰ ডিজাইনৰ সেইটো ডিজাইনতে মই দুটা দুটা চিলাই মাৰিম, ফুলপাহ ভালকৈ ৰখিবৰ কাৰণে। এয়া মোৰ ফুলপাহ চিলোৱা সম্পূৰ্ণ হৈ গ'ল। এয়া ধুনীয়াকৈ চিলাই ল'লোঁ। আৰু এইফালে উল্টা চাইডে চাওকচোন, এনেদৰে মই ডাবল চিলাই মাৰি দিছোঁ, পূৰা দুটা দুটা চিলাই মাৰি দিছোঁ। এয়া ধুনীয়াকৈ ফুলপাহ এৰি নাযাবৰ কাৰণে এনেদৰে মই বাকীখিনিও গোটেইখিনি চিলাই ল'ম। মোৰ কাপোৰযোৰ বনোৱা সম্পূৰ্ণ হৈ গ'ল। এয়া কাপোৰযোৰৰ সম্পূৰ্ণ লুকটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই, ভাল লাগিছেনে নাই লগা। এয়া বেছি ফুল দিয়া নাই, চিম্পুল ডিজাইনত। এয়া হৈছে মেখেলাখন, মেখেলাখনৰ তলত এইটো দি দিছোঁ। তাৰপৰা এয়া ওপৰৰ পাহাৰ ডিজাইনটো আৰু ওপৰলৈ বেছি ফুল দিয়া নাই। আৰু এইফালে দহিকেইটা একেবাৰে বগা দি দিছোঁ। তাৰপিছত কাপোৰযোৰত যেতিয়া গোটেইখিনি বগা ফুল দিছোঁ সেইকাৰণে দহিকেইটা বগা দি দিছোঁ। কেনেকুৱা লাগিছে জনাব দেই। এইখন চাদৰখনৰ মাজৰ ফুলবিলাক এনেকৈ এপাহিকৈ এলাইন, আকৌ দুপাহিকৈ এলাইন, তেনেকৈ ইমান বেছি ফুল দিয়া নাই, চিম্পুলকৈ আছে কাপোৰযোৰ, চিম্পুলকৈ বনাইছোঁ। আৰু এইফালে উল্টা চাইডটো চাওকচোন, এয়া ত্ৰিভুজ তেনেকৈ দুটা দুটা চিলাই মাৰি থৈ দিয়া আছে এইবোৰ। তাৰপিছত প্ৰত্যেকটো ফুলতে মই দুবাৰ দুবাৰ চিলাইছোঁ, মানে দুটাকৈ চিলাই মাৰিছোঁ। আজি মোৰ ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টি ইমানেই আছিলে। আজিলৈ বাই বাই।